বুঝি পাইছা কথা এখন গঁৰ এজনী হৰিণায়ে নিজৰ পুত্ৰক বচাবৰ কাৰণে যিটো যে ডাঙৰ গঁৰ এটাকো যে প্ৰতিৰোধ কৰিছিলে তাৰ এখন চিত্ৰ আলোকচিত্ৰ আছিলে বিভিন্ন ধৰণৰ চিকাৰৰ কাহিনী পঢ়িছিলোঁ জিম কৰ্বেটৰ দৰে চিকাৰী জিম কৰ্বেট তোমালোকে ডাঙৰ হ'লে পঢ়িব লাগিব বা জিম কৰ্বেটৰ দৰে কেতিয়াবা এটা এটা কাল্পনিক এটা তেওঁ লিখিছিলে যে বাঘটো চিকাৰ কৰিবলৈ তেওঁ ৰৈ আছে টিকাৰ মানে বন্দুকৰ টিকাটো টিপিব টিপিব কিন্তু সেই সময়তে সূৰ্যৰ পোহৰ বাঘটো গাত পৰিলে বাঘটো ইমান যে এটা বাঘ ইমান ধুনীয়া হ'ব পাৰে এখন মানে হাবিত তেওঁ যেতিয়া বাঘটোৱে নিজৰ ৰূপ ধাৰণ কৰি থাকে খুব সুন্দৰ দেখে বুলি কৈছে তেতিয়া তেওঁ সেই সুন্দৰ বাঘটো তেওঁ চিকাৰৰ পৰা বিৰত থাকিব এই যে বন্যপ্ৰাণীবিলাক আমাৰ মই কলিতা ডাঙৰীয়াকো দেখিছোঁ পক্ষীবিলাক আমি আটাৰে মাৰি মানে যত্ন কৰিব লাগিব সংৰক্ষণ কৰিব লাগিব এইখিনি কথাকে মই ক'লোঁ আৰু মই নিজেও এটা গছপুলি ৰুইছোঁ আৰু সংৰক্ষণৰ ব্যৱস্থা আমাৰ প্ৰধান শিকলি ডাঙৰীয়াক মই অনুৰোধ কৰিছোঁ যে কৰিবৰ কাৰণে মোকো কৈছে মই ৰোৱা গছৰ পুলি ইয়াত আজি ফল হৈছে মই খাইছোঁ বা তোমাৰ বন্ধু তোমাৰ আলহী চালহী সকলোকে খুৱাব পাৰিবা মই এইখিনিকে ক'লোঁ আমাৰ চৰাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কৰ্মকৰ্তাসকলক মই ধন্যবাদ জনাইছোঁ আপোনালোক অতি পৰিশ্ৰমেৰে আমাৰ বৃহত্তৰ জয়পুৰ অঞ্চলৰ বন সুৰক্ষাৰ দায়িত্ব আপোনালোকৰ হাতত আছে পুৱাৰ পৰা গধূলিলৈকে আপোনালোকে অতি পৰিশ্ৰম কৰে মাজে মাজে আপোনালোকৰ হয়তো ৰাতিও যাব লাগে ডিউটিলৈ যদিও আপোনালোকৰ ডিউটি বেলি পৰিলে শেষ হয় তথাপিতো আপোনালোকে ৰাতিও যাব লাগে মই গম পাওঁ আপোনালোকৰ কিছু কিছু কথা যাই কি নহওক আপোনালোকৰ এখন সমাজ আছে এই সমাজখনত আমিও এজন এজন যাতে অংশীদাৰ হ'ব পাৰোঁ তাৰে মই ভাবিছোঁ যে আপোনালোককো সং দিম মাজে মাজে এই আমাৰ ইয়াতে এতিয়া যিখন আমাৰ ৰেইন ফৰেষ্ট আছে এই ৰেইন ফৰেষ্টটোতে আজি আৰু কিছুদিনৰ পাছত এটা অনুষ্ঠান হ'ব যিটো আগতে হৈছে এতিয়াও আকৌ হ'ব আপোনালোকক হয়তো তাতো সহযোগ কৰিব লাগিব মই এইখিনি কথাকে কৈ আমাৰ এই বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী ডাঙৰীয়ানী আৰু অতিথিসকললৈ মোৰ শ্ৰদ্ধা জনাই মোৰ এটা কথা সামৰণি মাৰিছোঁ ধন্যবাদ এইটো জীৱৰ যিমান মূল্য মানুহৰ জীৱনৰ সমান তাৰ তোলা চালনিখন সদায় সমানেই কোনোদিন হেৰ ফেৰ নহয় সেইকাৰণে